মৰাণত জুৱেলাৰ্ছৰ ব্যৱসায়ী জয়চন বাৰ্মাই ৰখাই থৈ যোৱা স্কুটিৰ পৰা 110 গ্ৰাম সোণ আৰু নগদ 43,500 টকা লুটি নিয়ে চোৰে। মৰাণৰ গুলচন মাৰ্কেটৰ ময়ূৰী জুৱেলাৰ্ছৰ গৰাকী জয়চন বাৰ্মাই দোকান বন্ধ কৰি পিয়লি নগৰৰ গৃহ অভিমুখে গৈ থকা অৱস্থাত দৰৱ কিনিবলৈ হেলথ কেয়াৰ মেডিকেল নামৰ ফাৰ্মাচীখন লৈ গৈছিল। নিজৰ স্কুটিখনতে ৰাখি থৈ গৈছিল ধন সোণসহ বেগটো। ফাৰ্মাচীখনৰ পৰা লগে লগে ঘূৰি আহি বেগটো নোপোৱাৰ পিছতে হোৱা ধোৱা লাগে ব্যৱসায়ীজনৰ। আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ চলাইছে তদন্ত। মই দোকান বন্ধ কৰি আহিলোঁ। দোকান বন্ধ কৰি আহি এটা মেডিচিন ল'বৰ কাৰণে ইয়াত ফাৰ্মাচীত সোমালোঁ। সোমোৱাৰ পাছত তাৰপিছত বেগটো ইয়াত মই স্কুটি ৰাখি বেগটো মই ফাৰ্মি স্কুটিটো মানে স্কুটিটো স্কুটিৰ ওপৰতে বেগটো আছে। তাৰপৰা মেডিচিন ল'লোঁ। মেডিচিন লৈ তাৰপিছত মই ক'লোঁ আমাক মেডিচিন দে। তো সি কৈছে এই মেডিচিন মই ক'লোঁ এই মেডিচিন নহয় বেলেগ মেডিচিন। মই বেগটো ফ্ল' কৰি ইয়াতে চাই আছোঁ। মোৰ বেলেগ মোৰ দোকানৰ বস্তু আছে, টকাও আছে, বেগটো চাই আছোঁ আৰু চাবিটো লগোৱা আছে। তাৰপাছত এওঁ ক'লে এইটো নহয় মেডিচিন বেলেগ মেডিচিন চাই মই সেইফালে চালোঁ। তাৰপিছত আকৌ মোৰটো ঘূৰাইছোঁ বেগটো টাইপ মানে দুখন বেগত আছিলে মানে কি টকা আছিলে কাষ্টমাৰ দিয়া টকা আছিলে 42,500 টকা আছিলে কেছ। তাৰপিছত আপোনাৰ এইটো দুদিনৰ টকা আছিলে আকৌ কেনামা অৰ্ণামেণ্টছ কাষ্টমাৰ অৰ্ডাৰ দিয়া বস্তু পুলিচ আঙুঠি আছিলে আৰু মোৰ হলমাৰ্কৰ ফুলি আঙুঠিও আছিলে। টোটেল ৱেট আছিলে 110 গ্ৰাম। টোটেল 110 গ্ৰামৰ মোটামুটি দাম আপোনাৰ 6,50,000 টকা। মোৰ দোকান হ'ল গুলচন মাৰ্কেট ময়ূৰী জুৱেলাৰ্ছ পিয়লি নগৰ। এতিয়া মই পিয়লি নগৰত আছোঁ, পিয়লি নগৰ ঘৰ। আৰক্ষী খবৰ দিলোঁ, এতিয়া আৰক্ষী আহিছে। আৰক্ষী আহি এতিয়া চাই আছে কি ব্যৱস্থা কি লয়। আমি এতিয়া আৰক্ষীৰ ওপৰত নিৰ্ভৰ কৰি আছোঁ আৰু বিচাৰিও নাপালোঁ। লগে লগে আৰক্ষীক জনালোঁ, জনাই আৰক্ষী লগে লগে আহিলে ওলোৱাৰ পাছত আমি এনেকৈ এতিয়া চোৱা চিতা কৰি আছে কি কৰে কি নকৰে। জয়চন ভাৰ্মা মোৰ দোকানৰ সন্মুখত মোৰ লগৰ ল'ৰাই হয় মেডিচিন দুটা ল'ব আহিছিলে। তো মেডিচিন দুটা মই ওলাব গৈছোঁ, সেই তাৰ পৰা নমাই আছোঁ। তৎক্ষণাত সি মানে ঘূৰিছে যে ইয়াৰ মিস্কৰাৰ পৰা বেগ গাই ইমানটোৱে হ'ল। সিতো কোৱা মতে ইয়াৰ দোকানত চাবি পইচাও আছিলে, সোণৰ আঙুঠিও আছিলে।